গুড মৰ্নিং এভৰিওৱান, সকলোকে মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম। তো বন্ধুসকল, অসমৰ সকলো ল'ৰা ছোৱালীৰ বাবে খুবেই এটা আকৌ বেয়া খবৰ। বেয়া খবৰটো এইটোৱে যে আকৌ ইণ্টাৰভিউ কেঞ্চেল কৰা হৈছে, পষ্টপ'ন কৰা হৈছে। তো আজি আপোনালোকক এইটোৰ ভিতৰত কি ইণ্টাৰভিউ পষ্টপ'ন কৰা হৈছে আৰু লগতে কি কাৰণত ইণ্টাৰভিউ পষ্টপ'ন কৰা হৈছে সকলোবিলাক এইটোৰ ভিতৰত আপোনালোকক জনাব চেষ্টা কৰিম। তো আপোনালোকে এই ভিডিঅ'টি শেষলৈকে চাই থাকিব। তো বন্ধুসকল, ইণ্ডিয়ান আৰ্মি অপেনেলি যি 20 এপ্ৰিলৰ পৰা 31 মে'লৈকে হ'ব লগা আছিল, সেইসমূহ ইণ্টাৰভিউ পষ্টপ'ন কৰা হৈছে। তো আপোনালোকে কি কাৰণত পষ্টপ'ন কৰিছে নিশ্চয় গমেই পাইছে চাগে, যে বৰ্তমান আমাৰ অসম তথা সমগ্ৰ ভাৰতবৰ্ষত ক'ভিডৰ যি আতংক, সেই আতংক অতি বেয়া হ'বলৈ গৈ আছে। তো যাৰ ফলত আমাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টে ইণ্ডিয়ান আৰ্মি অপেনেলি যিটো ইণ্টাৰভিউ হ'ব লগা আছিল, সেই ইণ্টাৰভিউটো পষ্টপ'ন কৰা হৈছে। আপোনালোকে স্ক্ৰীনশ্বটটো চাব পাৰে। আৰু লগতে আপোনালোকে যদি বিশ্বাস হোৱা নাই, তেতিয়াহ'লে অফিচিয়েল ৱেবছাইট joinindianarmy.nic.inত আপোনালোকে গৈ চাব পাৰে। তো তাত সুন্দৰভাৱে দিয়া আছে যে ক'ভিডৰ বাবে যি 20ৰ পৰা 31 মে'লৈকে হ'ব লগা ইণ্টাৰভিউসমূহ পষ্টপ'ন কৰা হৈছে। আৰু লগতে নতুন যিটো ডেট, নতুন ডেটটো ডিক্লেয়াৰ কৰিব যেতিয়া ভাল পৰিস্থিতি আহে। তো আপোনালোকে নিশ্চয় গমেই পাইছে যে বহুতে ৱেইট কৰি আছে অসম পুলিচৰ ABUB ইণ্টাৰভিউৰ বাবে। আৰু আমাৰ অসমতো বৰ্তমান যিটো ক'ভিডৰ আতংক, সেই আতংক বৃদ্ধি হ'বলৈ গৈছে। আৰু লগতে আপোনালোকে গম পায় যে আমাৰ অসমতো ক'ভিডৰ যি আতংক, সেই আতংক বৃদ্ধি হ'বলৈ ধৰিছে, যাৰ ফলত আমাৰ অসমৰ যি অফিচ, স্কুল, কাছাৰী সকলোবিলাক যি অফ দিব লগা হৈছে। তো আপোনালোকে নিশ্চয় গম পায় CBSE যিটো বোৰ্ডৰ এক্সামটো অফ দিয়া হৈছে। আৰু লগতে আমাৰ অসমৰ যি মেট্ৰিক পৰীক্ষা, লগতে হাই ছেকেণ্ডেৰী পৰীক্ষা এতিয়ালৈকে বন্ধ ঘোষণা কৰা নাই। যিহেতু পৰিস্থিতিটো অলপ বেয়া হৈ গৈ আছে, তো সময়ত দেখা যাব কি কৰা হয়। তো আজি ভিডিঅ'টো ইমানেই আছিল। তো আজি ভিডিঅ'টো ইমানেই আছিল। আপোনালোকৰ আগত 1-2 মিনিটৰ ভিতৰত এটা ইনফৰ্মেশ্যন দিব চেষ্টা কৰোঁ। তো বহুতে মোক বেয়া কমেণ্ট কৰে, তো সেইসকলক মই ধিক্কা দিছোঁ। তো আপোনালোকে যি কমেণ্ট কৰি থাকক, মোৰ কোনো আপত্তি নাই। মই মোৰ যি কাম, ইনফৰ্মেশ্যন দিয়া কাম আপোনালোকৰ আগত দি থাকিম। যিসকলে ভাল পায় সেইসকলক মোৰ ফালৰ পৰা থেংক ইউ ছ' মাছ। আপোনালোকে সদায় এনেদৰে ছাপোৰ্ট কৰি যাব। তো যিসকলে বেয়া কমেণ্ট কৰে সেইসকলক একো নকওঁ, সিহঁতে বেয়া কমেণ্ট কৰা মানুহ বেয়া কৰি থাকিব। তো আপোনালোকক কৰি মোৰ ভিডিঅ'ত, প্ৰত্যেকটো ভিডিঅ'ত যিকোনো এটা ইনফৰ্মেশ্যন দিব চেষ্টা কৰোঁ, অলপ হ'লেও কিবা এটা ইনফৰ্মেশ্যন দিব চেষ্টা কৰোঁ। আপোনালোকে যিটো মানে কি মই যিটো জানো সেইটো আপোনালোকক শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰোঁ। তো আজি ইমানেই আছিল। নমস্কাৰ, জয় হে অসম।